কবি মনালিছা শইকীয়াৰ কবিতা দিনান্তৰৰ গদ্য। সুমথিৰা বৰণৰ সপোন এটা ক্ৰমাৎ শিপাইছিল চেতনাৰ উন্মুক্ত বালিচৰত। গমহে নাপালো কেতিয়ানো তেজ ৰঙা হল বুকুৰ বিষাদ। অলেখ সপোন অলেখ ভাৱনাৰ অস্তিত্বহীন সময়ৰ চাই কোৱা সাধু। এনে লাগে আমি আমাক হেৰুৱাই পেলাইছো অপ্ৰাপ্তিৰ চাকনৈয়াত। কথাবোৰ ভবাৰ দৰে হোৱা হলে, বাটবোৰ দেখাৰ দৰে হোৱা হলে, ৰ'দ খাই মানুহ আমি, ৰ'দ খাই সপোন আমাৰ। অজানিতে দুচপৰা ডাৱৰ নাচে চকুৰ পতাত, অসংখ্য সুহুৰি বাজে ভঙা কলিজাত। ক'ত সেই অচিন বাট, ক'ত সেই অচিন ঘাট? ৰহস্যময় কুঁৱলীৰ সিপাৰে সোঁৱৰণিৰ এপৃষ্ঠাত অচিন অৰ্বুদ হাতৰ অলিখিত সোণজিলিকা। কৈ থাকো মানেচোন উৰকে নপৰে পুৰাতন পৃথিৱীৰ অযুত কথা। আজিও নিস্তৰংগ আকাশত বাজে বতাহৰ বিন, নিষ্প্ৰভ ধমনীত ভটিয়াই সপোনৰ সুহুৰি। আমি সুগন্ধিময় পৃথিৱীৰ আকাংক্ষিত অতিথি। পাহাৰ ভাঙি পৰ্বত গৰকি অৰণ্যৰ মাজে মাজে জীৱনৰ বাট, আন্ধাৰৰ ফাকে ফাকে পোহৰৰ জয়গান। পৰৱৰ্তী কবিতাসমূহ উপভোগ কৰিবলৈ আমাৰ চেনেল ছাবস্ক্ৰাইব কৰক আৰু বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব।